খবৰ নগাঁৱৰ দৰ্শকলে স্বাগতম। দৰ্শকসকল, আজি আমি বিকশিত ভাৰতৰ যি সংকল্প যাত্ৰা হৈ আছে, এই সংকল্প যাত্ৰাত কৃষি বিভাগো সোমাই পৰিছে আৰু এই কৃষি বিভাগৰ কেনেধৰণৰ অগ্ৰগতি বা এই আঁচনিৰ লগত কেনেকৈ সম্পৰ্ক হৈছে আমি তাক কথা পাতিম। আৰু ইয়াৰ বাবে আজি আমি লগ পাইছোঁ কৃষি বিভাগৰ এজন বিষয়া নিখিল নাৰায়ণ বৰুৱাক। প্ৰথমে নমস্কাৰ। হয়, নমস্কাৰ। হয়, আমাৰ দৰ্শকক সংকল্প যাত্ৰা যি চলি আছে বিকশিত ভাৰতৰ, কি পৰামৰ্শ আগবঢ়াব আপুনি? হয়, এই বিকশিত ভাৰত সংকল্প যাত্ৰা আজি আমাৰ 16 ডিচেম্বৰৰ পৰাই আমাৰ ইয়াত চলি আছে। আচলতে 15 নৱেম্বৰৰ পৰা আৰম্ভ হৈছিলে এইবছৰৰ, আৰু এইটো শেষ হ'বগৈ একদম 26 জানুৱাৰীত। আৰু আমাৰ যিখিনি আমাৰ কেন্দ্ৰৰ বা ৰাজ্য চৰকাৰৰ যিখিনি আঁচনি আছে, সেইখিনিৰ ওপৰত জনসাধাৰণক আমাৰ সজাগ কৰাটোৱে আচলতে এই আঁচনিৰ মূল লক্ষ্য। আৰু জনসাধাৰণক আমি এনেকুৱা এটা আমাৰ সংকল্প লোৱা গৈছে বা সংকল্প ল'ব দিয়া হৈছে যাতে তেওঁলোকে নিজকে স্বাধীন বুলি ভাবে, তেওঁলোকে দেশৰ এজন সুনাগৰিক হিচাপে নিজৰ কৰ্তব্য কৰিম বুলি এটা সংকল্প লয়। তেনেকৈ আমাৰ দেশৰ যিখিনি আমাৰ সমৃদ্ধ অতীত, যিটো গৌৰৱ অতীত আছে, সেইখিনি শ্ৰদ্ধাৰে আমি সোঁৱৰা বা সেইখিনি লৈ গৌৰৱ কৰাৰ কথা কওঁ আমি। তেনেদৰে আমাৰ যিখিনি দেশৰ আমাৰ দেশক যোনে ৰক্ষা কৰি আছে তেওঁলোকক আমি এই সময়তে সংকল্প লওঁ যে তেওঁলোকক আমি সন্মান কৰিম বা তেওঁলোকক আমি গুণগান গাম। আৰু একেবাৰে এখন আমি নাগৰিক হিচাপে, প্ৰত্যেকজন নাগৰিকে আমাৰ দায়িত্ব আমি দেশৰ কাৰণে পালন কৰিম। আৰু ইয়াত আমি কৃষি বিভাগে আমাৰ নিজস্ব কিছুমান আঁচনি লৈ আমি ইয়াত গাঁওবাবিলাকত আমি যোগদান কৰিছোঁ। আৰু এই ভাৰতৰ যিটো বিকশিত ভাৰতৰ যিটো সংকল্প যাত্ৰা, ইয়াতে একেবাৰে প্ৰথমতে আমাৰ আহিছে কৃষি বিভাগৰ যিটো PM কিষাণ বুলি যিটো আঁচনি, মানে কৃষক সন্মান নিধি। এইটো মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ এটা নিজৰ একদম খুব ভালপোৱা এটা আঁচনি, তেওঁ নিজে দিয়া আঁচনি। আৰু কৃষক সন্মান নিধি এইটো হ'ল যে আমাৰ এইখিনি প্ৰকৃত খেতিয়ক, তেওঁলোকে বছৰত তেওঁলোকক যেতিয়া তেওঁলোকে এই সন্মান নিধি সোমাই যাব, তেওঁলোকক এটা বছৰত 6,000 টকাৰ এটা অনুদান দিয়া যাব, প্ৰত্যেক বছৰে দি আছে আৰু প্ৰধানমন্ত্ৰীৰ ফালৰ পৰা, আৰু সেইটো তেওঁলোকে 3টা কিস্তিত পাব, পাই আছে। এইটো আঁচনিত আমাৰ প্ৰকৃত খেতিয়কসকলে যেতিয়া তেওঁলোকে ইয়াত অন্তৰ্গত হ'ব, অন্তৰ্ভুক্ত হ'ব, তেওঁলোকে বছৰত 6,000 টকা এটা অনুদান পাব, আৰু সেইটো 3টা কিস্তিত, বছৰৰ 3টা সময়ত 3টা কিস্তিত 2,000-2,000কৈ দিয়া যাব। এইটোৰ কাৰণে দৰকাৰী যিখিনি আমাৰ যিখিনি যোগ্যতা, সেইটো হ'ল এজন প্ৰকৃত খেতিয়ক হ'ব লাগিলে তেখেতৰ নিজৰ নামত মাটি থাকিব লাগিব। যদিহে নিজৰ নামত নাই বোলে দেউতাৰ নামত আছে, কিন্তু দেউতাই নকৰে খেতি বা ল'ৰাজনে কৰে, তেওঁ সেইটো ব্যৱহাৰ কৰিব পাৰে। আৰু মাটিৰ জমাবন্দীৰ যিটো কাগজ, সেইখিনি লাগিব। দ্বিতীয় হ'ল খেতিয়ক বন্ধু তেখেতৰ এখন এটা একাউণ্ট থাকিব লাগিব, বেংকত হওক বা পোষ্টেলত হওক, য'তে হওক, যিটোৰ লগত আধাৰ সংলগ্ন হৈ আছে। এই দুটা বস্তু যদি হয় তেওঁলোকৰ, তেতিয়াহ'লে তেওঁলোকে আমাৰ এই আঁচনিত তেওঁলোকে অন্তৰ্ভুক্ত হ'ব পাৰে। আৰু ইয়াত অন্তৰ্ভুক্ত হ'বলৈ কৃষক বন্ধুসকলে, যিখিনি প্ৰকৃত খেতিয়ক, তেওঁলোকৰ কাষৰ আজিকালি কমন ছাৰ্ভিচ চেণ্টাৰ যিবিলাকক কয়, সেইবিলাকত তাত গৈ পেলাই অনলাইন অন্তৰ্ভুক্তিকৰণ কৰিব লাগে। আৰু নহ'লে আমাৰ কৃষি বিভাগৰ বিষয়া আছে, ক্ষেত্ৰ পৰ্যায়ৰ বিষয়া আছে, তেওঁলোকৰ লগত যোগাযোগ কৰি তাৰ পৰা গৈ অনলাইন অন্তৰ্ভুক্তিকৰণটো কৰিব লাগে। আৰু এতিয়া যিসকলে, এতিয়া যদি কোনোবাই মানে আগত পাইছিলে এতিয়া পোৱা নাই, তেওঁলোকেও এতিয়া যোগাযোগ কৰি পেলাই আজি এই জানুৱাৰী 15 তাৰিখৰ ভিতৰত তেওঁলোকৰ অন্তৰ্ভুক্তিকৰণটো নিশ্চিত কৰি ল'ব লাগে। কাৰণ এটা খুব ব্যৱস্থা লোৱা হৈছে যে জানুৱাৰী 15 তাৰিখৰ ভিতৰত যিখিনি নগাঁও জিলা বিশেষকৈ যিখিনি খেতিয়কে এতিয়ালৈকে পোৱা নাই, নতুন বা পুৰণি পাই পেলাই কিবা কাৰণত ব্যাঘাত হৈছে, যদি তেওঁৰ গোটেই কথাখিনি ঠিক আছে, সেইখিনি সম্পূৰ্ণ কৰাৰ কাৰণে এটা স্পেচিয়েল ড্ৰাইভ বুলি কয়, এইটো আমি এটা পদক্ষেপ লোৱা হৈছে যে 1 জানুৱাৰী 15 তাৰিখৰ ভিতৰত এইটো কৰিব লাগে। কিন্তু যিসকল খেতিয়কে তেওঁলোকে এইটো অন্তৰ্ভুক্ত হ'ব খুজিছে, তেওঁলোকে ভাবে যে মই নিজে প্ৰকৃত খেতিয়ক, তেওঁলোকৰ দৰকাৰী নথি পত্ৰখিনি আছে, আমি এতিয়া 23 তাৰিখে প্ৰতিটো জিপিত এই এটা অনুষ্ঠান এটা হ'ব, সভা এখন হ'ব, য'ত PM কিষাণৰ যিখিনি ইচ্ছা কৰা যিখিনি খেতিয়ক আহিবলৈ, তেওঁলোকে আহি যায়, সেই জিপিলৈ আহি তেওঁলোকৰ যিখিনি যাৱতীয় নথি পত্ৰ সেইখিনি ভালকৈ জানি ল'ব, কি কি লাগিব, আৰু গৈ CSC তেওঁলোকে দৰখাস্ত দিব। দ্বিতীয় এটা হ'ল আমাৰ এই যদিও আমি সংকল্প যাত্ৰাত কৈ আমি যিবিলাক কৈ আছোঁ, দ্বিতীয় এটা হ'ল আমাৰ ফচল বীমা। সেইটো মাননীয় প্ৰধানমন্ত্ৰীৰ এটা আঁচনি,
ফসল বীমা আঁচনি, আমাৰ শস্যৰ কাৰণে বীমাকৰণ এটা গোটেই আজি নতুন নহয়, কিন্তু আজি কিছুদিনৰ আগতে এইটো নতুন কথা আছিলে। কাৰণ আমি মানুহৰ বীমা কৰোৱা যায়, এই শস্যৰ ক্ষেত্ৰত আমি কৰোৱা নাছিলোঁ। বিভিন্ন প্ৰাকৃতিক দুৰ্যোগ বা বিভিন্ন কাৰণত শস্যৰ উৎপাদনটো কমি যাব পাৰে, একেবাৰে নাপাব পাৰে, কিন্তু সেইটো কাৰণে যাতে তাৰ আমাৰ যিটো খেতিয়কৰ যিটো ক্ষতিপূৰণ সেইখিনি যাতে পাই যায় সেইটো নিশ্চিতকৰণৰ কাৰণে শস্য বীমা আঁচনিটো মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইয়াত চলাই আছে আৰু আমাক নিৰ্দেশ দিছে। এইটো হ'ল কি, আমি এতিয়া সদ্যহতে আমাৰ সৰিয়হ যিখিনি খেতিয়ক বন্ধুৱে কৰিছে, তেনেকৈ মাকৈ যোনে কৰিছে আৰু আলু যোনে কৰিছে, তেওঁলোকে অন্ততঃ এই ডিচেম্বৰৰ 31 তাৰিখৰ ভিতৰত এই বীমাকৰণটো তেওঁলোকে কৰিব লাগে। আৰু এইটো কাৰণে অকল 100 টকা লাগে 7.5 বিঘা মাটিৰ কাৰণে। আচলতে ইয়াৰ বীমাকৰণৰ মূল্য বহুত বেছি, কিন্তু এইখিনি বাকীখিনি যিহেতু আমাৰ চৰকাৰৰ ফালৰ পৰা দিব, গতিকে এইখিনি তেওঁলোকে অকল 100 টকা দি তেওঁলোকে বীমাকৰণটো কৰিব লাগে। সেইটো কাৰণে তেওঁলোকে আমাৰ ক্ষেত্ৰ পৰ্যায়ৰ যিখিনি বিষয় আছে কৃষি বিভাগৰ বা জিলাটো যদি আহে বা মহকুমা কৃষি বিভাগটো যদি যায়, তেওঁলোকে তাত গোটেইখিনি তথ্য পাই যাব। আৰু আমাৰ কমন যিটো ছাৰ্ভিচ চেণ্টাৰ তাৰ পৰাও কৰিব পাৰিব তেওঁলোকে অনলাইন, নহ'লে আমাৰ কৃষি বীমাৰ আমাৰ যিখিনি প্ৰতিনিধি তেওঁলোকৰ গাঁৱত যদি যোগাযোগ কৰিব পাই যাব। গতিকে মই অনুৰোধ কৰিছোঁ আপোনালোকক, তেওঁলোকে যিখিনি আমাৰ খেতিয়ক তেওঁলোকে এই ফচল বীমা আঁচনিটোৰ লাভ ল'ব লাগে। তাৰোপৰি আমাৰ আহি থকা খেতিৰ ভিতৰত আছে বড়ো খেতি বা কুঁহিয়াৰ, যি দুটাত ফচল বীমা কৰিব পৰা ব্যৱস্থা আছে, তাতো একে, তেওঁলোকে 15 তাৰিখলৈকে এইটো কৰিব পাৰিব। আৰু মই কিন্তু ৰাইজক অনুৰোধ জনাইছোঁ তেওঁলোকে সেই কামটো যাতে ফচল বীমা যাতে তেওঁলোকে নিজে 100 টকা মাত্ৰ দি 7.5 বিঘা কৰিবলৈ যত্ন কৰে। দৰ্শকসকল, আজি আমাক নিখিল নাৰায়ণ বৰুৱাই বিকশিত ভাৰতৰ সংকল্প যাত্ৰাৰ দুটা বিষয় সামৰি কিছু পৰামৰ্শ আগবঢ়ালে। এক হৈছে ফচল বীমা যোজনা আৰু হৈছে কিষাণ সন্মান নিধি। এই সুযোগতে আমি নিখিল নাৰায়ণ বৰুৱাদেৱক আমাৰ খবৰ নগাঁৱৰ তৰফৰ পৰা পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, নমস্কাৰ জনাইছোঁ আৰু দৰ্শকসকললৈ নমস্কাৰ জনাইছোঁ। আৰু আশা কৰোঁ আপোনালোকে এই কথাৰ পৰা নিশ্চয় উপকৃত হ'ব আৰু কৃষি বিভাগৰ লগত আপোনালোকে যোগাযোগ কৰিব, পঞ্চায়তৰ লগত যোগাযোগ কৰিব, নিশ্চয় সুফল লাভ কৰিব। তেনেহ'লে আজিৰ এই খণ্ডৰ পৰা খবৰ নগাঁৱৰ পৰা মই কিৰণ চন্দ্ৰ নাথে বিদায় লৈছোঁ। নমস্কাৰ। নমস্কাৰ।